আশা কৰোঁ আপোনালোকৰ ভাল আজি হৃদৰোগৰ সম্ভাৱনা কমাই ৰখা কেইবিধমান মছলাৰ কথা মই এই ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ মুঠতে বিশ্বতে এই হাৰ্টৰ সমস্যা ঘাতক হিচাপে দেখা দিছে হাৰ্টৰ সঠিক যত্ন আৰু পৰিচৰ্যা নকৰিলে এই ঘাতকৰূপী সমস্যাত ভোগাটো খাটাং হাৰ্ট হ'ল তেজ পাম কৰা এটি যন্ত্ৰ এই যন্ত্ৰটোৱে গোটেই শৰীৰলৈ তেজ সৰবৰাহ কৰে তাৰ পৰাই শৰীৰৰ প্ৰতিটো কোষে অক্সিজেন আৰু পুষ্টি লাভ কৰে এই কামটো বিৰামহীনভাৱে হাৰ্টে কৰি থাকে গতিকে শৰীৰৰ অত্যন্ত লাগতিয়াল অংগ হাৰ্ট ইয়াৰ যত্ন লোৱাটো উচিত সেয়েহে হাৰ্টৰ সমস্যাৰ পৰা হাত সাৰি থাকিবলৈ আমি কিছুমান মচলা দৈনন্দিন খাদ্যৰ তালি তালিকাত অন্তৰ্ভুক্ত কৰাটো উচিত জানো আহক হাৰ্টৰ সমস্যা নিৰাময়ৰ বাবে কি কি মছলা ব্যৱহাৰ কৰাটো জৰুৰী নহৰু খাদ্যবিধে বহু বেমাৰৰ বাবে কাৰ্যকৰী ভূমিকা গ্ৰহণ কৰে নহৰুৱে তেজ তৰল কৰি ৰখাত সহায় কৰে হাৰ্টৰ উন্নতিৰ বাবে নহৰু খাদ্য হিচাপে অতি উত্তম নহৰু থকা এলিচিন নামৰ উপাদানে ব্লাড চাৰ্কুলেশ্যন সুস্থভাৱে পৰিচালনা কৰাত সহায় কৰে সেয়ে নহৰু হাৰ্টৰ বাবে এবিধ উপযুক্ত মচলা আমি ইয়াক দৈনন্দিন ব্যৱহাৰ কৰি আছোঁ আৰু তেনেকৈ যদি আমি দৈনিক দুই তিনি ফুটা কেঁচা নহৰু থেতেলি পেলাই খাব পাৰোঁ তেতিয়াহ'লে আমাৰ হাৰ্টৰ কাৰণে খুবেই ভাল হাৰ্ট সুস্থ কৰি ৰখাত আয়ুৰ্বেদ মছলাই ভালেখিনি কাম কৰে জিৰা জিৰা মছলাবিধে শৰীৰত পদাহ তৈয়াৰ হোৱাত বাধা দিয়ে জিৰাত এক বিশেষ এণ্টি অক্সিডেণ্ট পোৱা যায় যিয়ে শৰীৰৰ কলেষ্ট্ৰল কমোৱাত যথেষ্ট গুৰুত্ব ভূমিকা লয় জৰাই হাৰ্ট এটেক হোৱা সমস্যা প্ৰতিৰোধ কৰাত সহায় কৰে ইয়াৰ উপৰিও আয়ুৰ্বেদ মছলা হালধি কেঁচা হালধিৰ ৰস হালধিত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট নামৰ উপাদান থাকে যি উপাদানে শৰীৰত কলেষ্ট্ৰলৰ পৰিমাণ কমাই ৰাখে আমাৰ শৰীৰৰ পৰা ক্ষতিকাৰক পদাৰ্থ বাহি কৰাত হালধিয়ে গুৰুত্বপূৰ্ণ ভূমিকা লয় হাৰ্টৰ বিভিন্ন সমস্যাৰ বাবে কেঁচা হালধিৰ ৰস উত্তম হিচাপে বিবেচিত হয় আয়ুৰ্ববিধ খাদ্য হৈছে আদা নিয়মীয়াকৈ আদা সেৱন কৰিলে ৰক্তদণ্ডিত তেজৰ চলাচল বা তেজৰ প্ৰৱাহ সঠিকমতে হৈ থাকে যাৰ ফলত অহেতুক হৃদপিণ্ডত চাপ নপৰে আৰু তেনেকৈয়ে হৃদযন্ত্ৰটো আমাৰ হৃদপিণ্ডটো সুস্থ কৰি ৰাখে তেনেকুৱা আয়ুৰ্ববিধ উপকাৰী মছলা হৈছে জালুক জালুকত উপকাৰী এনজাইম আৰু এণ্টি অক্সিডেণ্ট পোৱা যায় মচলা হিচাপে জালুক বিভিন্ন গুণেৰে ভৰপূৰ জালুকে আমাৰ শৰীৰত চৰ্বি কমোৱাত সহায় কৰে যিয়ে ওজন ৰাসত ভালেখিনি বৰঙণি যোগায় ইয়াৰ পৰা আমাৰ হৃদযন্ত্ৰটো বিভিন্ন সমস্যাৰ পৰা দূৰত থাকি সুস্থ হৈ থাকে গতিকে এতিয়া মই যিকেইটা মছলাৰ কথা বা যিকেইটা মছলা ব্যৱহাৰৰ কথা ক'লোঁ এইখিনি মচলা ব্যৱহাৰে আমাৰ শৰীৰৰ একেবাৰে অতি গুৰুত্বপূৰ্ণ অতি লাগতিয়াল অংগ হৃদপিণ্ড আমাৰ হাৰ্ট আমাৰ যিটো আমি হাৰ্ট বুলি কওঁ হৃদযন্ত্ৰটো সেইটো আমাৰ অতি গুৰুত্বপূৰ্ণ অংগ চাওক এই হৃদযন্ত্ৰটোৰ যেতিয়া চলাচল বন্ধ হৈ যাব তেতিয়া সি জেতাপ গতিকে সেই হৃদযন্ত্ৰটো আমি সুস্থ কৰি ৰখাত যিকেইবিধ মছলাৰ কথা মই ক'লোঁ এই মছলাকেইবিধে সঁচাকৈয়ে আমাৰ হৃদযন্ত্ৰটোক বহুত সুস্থ কৰি ৰাখে গতিকে আমি পৰাপক্ষত এই মছলাখিনি আমাৰ খাদ্যৰ তালিকাত সংযোগ কৰাটো উচিত আমি হয়তো খাই আছোঁ কম বেছি পৰিমাণে খাই আছোঁ কিন্তু আমি নিয়মীয়াকৈ এইখিনি মছলা মই যিধৰণে ক'লোঁ মই যিটো পৰামৰ্শ দিলোঁ বা যিটো যিটো হিচাপে মই খাবলৈ ক'লোঁ তেনেকৈ যদি আপোনালোকে দৈনিক হৃদযন্ত্ৰটো সুস্থ কৰি ৰখাৰ কাৰণে এইবিধ এইকেইবিধ মছলা ব্যৱহাৰ কৰে তেতিয়াহ'লে বহুত সুস্থ হৈ থাকিব হৃদৰোগৰ সমস্যা কমাই ৰখা যিকেইবিধ মছলাৰ কথা কোৱা হ'ল আশা কৰোঁ আপোনালোকে ভালকৈ বুজি পাইছে আমাৰ প্ৰত্যেকৰে হৃদ জন্তুটো সুস্থ সবল কৰি ৰখাত এই মছলাকেইবিধে ভালেখিনি ভূমিকা লয় আশা কৰোঁ আপোনালোকক ভালকৈ বুজাব পাৰিছোঁ আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত নতুন টপিকছত তেতিয়ালৈকে সুখত থাকক শান্তিৰে থাকক সুস্থ সবল হৈ থাকক ধন্যবাদ